নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে এক জানুৱাৰী অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাজৰা ব্ৰেকিং নিউজ ধাৰলৈ চলি আছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ অসম চৰকাৰক ধৰুৱা আখ্যা চুক্তি স্বাক্ষৰকাৰী আলফা নেতাৰ চৰকাৰ ধৰুৱা বাবেই অসমে নাপাব স্বায়ত্ত শাসন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দাবী বনাম শশ চৌধুৰীৰ যুক্তি বৰ্তমান সময়ত ঋণৰ বুজাত পোত গৈছে অসম 2023 বৰ্ষ গৈ এতিয়া 24ত ভৰি দিছে কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসম চৰকাৰে ধাৰলৈ পোত গৈছে হিমন্ত বিশ্ব শৰ্মাই ধাৰলৈ অসমক কুঙা কৰি পেলাইছে আৰু সেইবাবেই চৰকাৰ ধৰুৱা হৈ পৰিছে আৰু সেইবাবেই অসমে নাপাব স্বায়ত্ত শাসন পৰৱৰ্তী খবৰটো হৈছে বিদায় দিয়া হৈছে 2023 বৰ্ষক কিন্তু বিদায়ী বৰ্ষটোৰ বহু চৰ্চিত কিছু গুৰুত্বপূৰ্ণ ঘটনাৰ কথা আপোনালোকক জনাম প্ৰথম জানুৱাৰী 2023 চনৰ আৰম্ভণিতেই কঁপি উঠিছিল ভাৰতবৰ্ষ কাৰণ দেশত কেইবাগৰাকীও ভাৰতীয় মল্লযুঁজাৰুৱে বিজেপিৰ সাংসদ তথা ভাৰতীয় মল্লযুঁজ ফেডাৰেশ্যনৰ মুৰব্বী ব্ৰিজভূষণ শৰণ সিঙৰ বিৰুদ্ধে অসৎ যৌন আচৰণৰ অভিযোগ কৰি ৰাজপথত নামি পৰিছিল তেওঁলোকৰ ওপৰত নিৰ্বিচাৰে জঁপিয়াই পৰিছিল নৰেন্দ্ৰ মোদীৰ সামৰিক বাহিনী বিনেশ ফগাত সাক্ষী মালিক বজৰং পুনিয়া আদিৰ নেতৃত্বত কেইবাজনো মল্লযুঁজাৰুৱে নতুন দিল্লীৰ যন্তৰ মন্তৰত ধৰ্ণা দি ডব্লিউ এফ আই ভংগ কৰা ইয়াৰ সভাপতিক বৰখাস্ত কৰা বিষয়টোৰ তদন্ত কৰা আদি দাবী জনাইছিল ফেব্ৰুৱাৰী 2023 বাতিল হোৱা দিল্লীৰ আবকাৰী নীতিত সংঘটিত হোৱা অনিয়মৰ সন্দৰ্ভত কেন্দ্ৰীয় তদন্ত ব্যুৰো চমুকৈ চি বি আইৰ প্ৰায় 8 ঘণ্টাৰ জেৰাৰ অন্তত দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক গ্ৰেপ্তাৰ কৰা হয় এই ঘটনাই বিশেষভাৱে চৰ্চা লাভ কৰিছিল 2023 বৰ্ষৰ ফেব্ৰুৱাৰী মাহত মাৰ্চ 2023 উত্তৰ পূৰ্বাঞ্চলৰ 3 ৰাজ্যৰ নিৰ্বাচন আৰু জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজ কৰা ঘটনাই সমগ্ৰ মাৰ্চ মাহত বাতৰিৰ শিৰোনাম দখল কৰিছিল লগতে এই মাহতেই ত্ৰিপুৰা বিধানসভাৰ নিৰ্বাচনত বিজেপিয়ে জয়ী হৈ মেঘালয় আগৰণ আৰু নাগালেণ্ডত শাসকীয় মিত্ৰজোঁটৰ কনিষ্ঠ অংশীদাৰ হিচাপে পুনৰ ক্ষমতালৈ আহিছিল এপ্ৰিল 2023 এপ্ৰিলত ভাৰতে আনুষ্ঠানিকভাৱে চীনক অতিক্ৰম কৰি বিশ্বৰ সৰ্বাধিক জনবহুল দেশ হিচাপে পৰিগণিত হৈছিল চলিত বৰ্ষৰ মাজভাগলৈকে ভাৰতৰ জনসংখ্যাই 142.86 কোটি স্পৰ্শ কৰিব বুলি অনুমান কৰা হৈছিল ইয়াৰ লগতে যোৱা এপ্ৰিল 15 এপ্ৰিলত উত্তৰ প্ৰদেশৰ প্ৰয়াগৰাজত গেংষ্টাৰ আতিক আহমেদ আৰু তেওঁৰ ভাতৃ আশ্ৰাৱক আৰক্ষী জোৱান আৰু সংবাদ মাধ্যমৰ উপস্থিতিত গুলীয়াই হত্যা কৰা হৈছিল ইয়াৰ কিছুদিন পিছত উগ্ৰ শিখ তথা ৱাৰিছ পঞ্জাব ডিৰ মুৰব্বী অমৃত পল সিঙক গ্ৰেপ্তাৰ কৰা হৈছিল মে 2023 সদৌ জনজাতি ছাত্ৰ সন্থাই 3 মে'ত আহ্বান কৰা জনজাতি সংহতি মাৰ্চৰ কালচোৱাতে মণিপুৰৰ বিভিন্ন স্থানত হিংসাত্মক সংঘৰ্ষৰ সূচনাৰে মাতোৰ আৰম্ভণি হৈছিল ইয়াত 3গৰাকী মহিলাক ৰাজপথত উলংগ কৰাই পেৰেড কৰাই ধৰ্ষণ কৰা হৈছিল জুন 2023 2জনত বাহানাগা বজাৰ ষ্টেচনৰ ওচৰত চেন্নাই অভিমুখী কৰ মেণ্ডেল এক্সপ্ৰেছ এছ এম ভি টি বেংগালুৰু হাওৰা এক্সপ্ৰেছ আৰু এখন মাল ৰেলৰ সৈতে সংঘটিত হোৱা সংঘৰ্ষত 280জনতকৈ অধিক লোকৰ মৃত্যু আৰু 850জনতকৈ অধিক লোক আহত হৈছিল জুলাই 2023 মে মাহত মণিপুৰত 2গৰাকী মহিলাক উলংগ কৰি গণধৰ্ষণ কৰা ঘটনাৰ ভিডিঅ' জুলাই মাহত সামাজিক মাধ্যমত বিয়পি পৰিছিল এই ঘটনাই আন্তঃৰাষ্ট্ৰীয় মহলতো চৰ্চা লাভ কৰিছিল ঘটনা সম্পৰ্কে মৌন হৈ থকাৰ বাবে বিশ্ববাসীয়ে নৰেন্দ্ৰ মোদীক কঠোৰ নিন্দা কৰিছিল ইয়াৰ লগতে হিমাচল প্ৰদেশত বিদেশী ভূমিস্খলনৰ ফলত ব্যাপক ক্ষতি হৈছিল বিশেষকৈ মান্দি কুল্লু মানালী চিমলা আৰু কংগ্ৰাৰ কিছু অংশত বানপানী ডাৱৰ বিস্ফোৰণ ভূমিস্খলনৰ দৰে চৰম পৰিঘটনাই জীৱন আৰু সম্পত্তি ধ্বংস কৰিছিল চৰকাৰৰ মূল্যায়ন অনুসৰি ইয়াৰ ফলত ৰাজ্যখনে 12,000 কোটি টকা লোকচানৰ সন্মুখীন হৈছিল
আগস্ট 2023 চন্দ্রযান 3 23 আগস্টত চন্দ্রপৃষ্ঠত সফলতাৰে অবতৰণ কৰি ইতিহাস ৰচনা কৰিছিল লগতে এই মাহত ৰাজনৈতিক মঞ্চত মুদি উপাধিক লৈ কৰা মন্তব্যক লৈ 2019 চনৰ অপৰাধমূলক মানহানিৰ গোচৰত উচ্চতম ন্যায়ালয়ে ৰাহুল গান্ধীক সাংসদ পদ বাহাল ৰাখিছিল ছেপ্টেম্বৰ 2023 এই মাহত নতুন দিল্লীত G20 শীৰ্ষ সন্মিলন অনুষ্ঠিত হৈছিল বিশ্বৰ শক্তিশালী ৰাষ্ট্ৰসমূহৰ নেতাসকলে দেশত ভিৰ কৰিছিল অক্টোবৰ 2023 ছিকিমৰ উত্তৰ পশ্চিম দিশত 17,000 ফুট উচ্চতাত অৱস্থিত দক্ষিণ লুনাক হৃদক বৰষুণৰ বাবে সেনাবাহিনীৰ জোৱানকে ধৰি 70 জনতকৈ অধিক লোকৰ মৃত্যু হৈছিল ইয়াৰ ফলত 4 অক্টোবৰ মংগন গেংটক পাকিয়ং নামচিকে ধৰি কমেও 4 জিলাত তিস্তা নদীৰ জলপৃষ্ঠ বৃদ্ধি পাইছিল মাহটোৰ শেষৰ ফালে উচ্চতম ন্যায়ালয়ে সমলিংগ বিবাহক স্বীকৃতি দিবলৈ অস্বীকাৰ কৰি কয় যে এইটো কেৱল বিদায়িনী দলেহে কৰিব পাৰে আৰু আদালতে তেনে কৰাৰ যিকোনো প্ৰচেষ্টা বিদায়িনী দলৰ বাবে নিৰ্ধাৰিত ক্ষেত্ৰখন বেদখল কৰাৰ সমান হ'ব নৱেম্বৰ 2023 এই মাহত মধ্যপ্ৰদেশ ৰাজস্থান ছত্তীশগড় তেলেংগানা আৰু মিজোৰামৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল তুমুল প্ৰচাৰৰ পৰা আৰম্ভ কৰি নিৰ্বাচনৰ প্ৰতিশ্ৰুতিলৈকে 2024 চনৰ লোকসভা নিৰ্বাচনৰ আগত নিজৰ শক্তি দেখুৱাবলৈ দলসমূহে সকলো প্ৰচেষ্টা চলাইছিল এই মাহতেই ভাৰতে এদিনীয়া বিশ্বকাপ জয়ৰ পৰা বঞ্চিত হোৱাত সকলো ভাৰতীয়ৰ মন বিষাদেৰে ছানি ধৰিছিল কিন্তু চলিত মাহত উত্তৰাখণ্ডত সুৰংগ ভাঙি পৰাৰ পিছত আবদ্ধ হৈ পৰা 41 জনকৈ শ্ৰমিকক ট্ৰিল আউট কৰাৰ বাবে কৰা বৃহৎ উদ্ধাৰ অভিযান চলিছিল উদ্ধাৰকাৰীয়ে 400 ঘণ্টাৰো অধিক সময় অভিযান চলাই আবদ্ধ হৈ থকা 41 জন শ্ৰমিকক উদ্ধাৰ কৰিছিল ডিচেম্বৰ 2023 3 আৰু 4 ডিচেম্বৰত 5 ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰাৰ লগে লগে মধ্যপ্ৰদেশ ৰাজস্থান ছত্তীশগড় তেলেংগানা আৰু মিজোৰামত নতুন চৰকাৰ গঠন হৈছিল সংসদ আক্ৰমণৰ 22 বছৰৰ অন্তত আকৌ 13 ডিচেম্বৰত সংসদত আক্ৰমণ হৈছিল দৰ্শনাৰ্থীৰ গেলাৰীৰ পৰা লোকসভা চেম্বাৰত জঁপিয়াই কেইবাজনো লোকে কন্দুৱা গেছেৰে আক্ৰমণ কৰিছিল ইয়াৰ বাবে সংসদৰ নিৰাপত্তাক লৈ প্ৰশ্ন তোলাত 146 গৰাকীকৈ সাংসদক দুয়োখন সদনৰ পৰা বহিষ্কাৰ কৰা হৈছিল এই মুহূৰ্তত জনাইছো আৰু ব্ৰেকিং নিউজ হত্যাৰ ভাবুকিৰে দীৰ্ঘদিন ধৰি নাবালিকাক ধৰ্ষণ কৰিছে বিজেপি নেতাই অভিযোগৰ পিছতেই পলাতক হৈছে অভিযুক্ত বিজেপি নেতা এইবাৰ এজন বিজেপি নেতাই জঘন্য কাণ্ড সংঘটিত কৰিছে নাবালিকাক ধৰ্ষণ কৰিছে এই ঘটনা সংঘটিত হৈছে উত্তৰাখণ্ডত নাবালিকাগৰাকীৰ মাতৃয়ে অভিযুক্ত বিজেপি নেতাজনৰ বিৰুদ্ধে চম্পাৱত থানাত এজাহাৰ দাখিল কৰিছে জানিব পৰা মতে অভিযুক্ত বিজেপি নেতাগৰাকীৰ নাম কমল ৰাৱত অভিযোগ দাখিল কৰাৰ পিছৰে পৰা কমল পলাতক হৈ আছে সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে পৰৱৰ্তী খবৰটো হৈছে সন্ত্ৰাসবাদৰ বিৰুদ্ধে কঠোৰ মোদী চৰকাৰ নিষিদ্ধ কৰা হৈছে তেহৰিক ই হুৰিয়া জম্মু কাশ্মীৰত সন্ত্ৰাসবাদৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে ভাৰত চৰকাৰে ইউ এ পি এ আইনৰ অধীনত জম্মু কাশ্মীৰ তেহৰিক ই হুৰিয়াটক কেন্দ্ৰীয় চৰকাৰে নিষিদ্ধ ঘোষণা কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহে নিজেই এই কথা ঘোষণা কৰিছে জম্মু কাশ্মীৰক ভাৰতৰ পৰা পৃথক কৰাৰ ষড়যন্ত্ৰত এই সংগঠন জড়িত বুলিও কৈছে ইয়াৰ উপৰি এই সংগঠনটো ভাৰতৰ বিৰুদ্ধে অপপ্ৰচাৰ আৰু সন্ত্ৰাসবাদী কাৰ্যকলাপত জড়িত হোৱাৰ অভিযোগ উত্থাপন হৈছে গৃহমন্ত্ৰীগৰাকীয়ে লগতে কৈছে যে সন্ত্ৰাসবাদৰ বিৰুদ্ধে শূন্য সহনশীলতা নীতিৰ অধীনত ভাৰত বিৰোধী কাম কাজত জড়িত যিকোনো ব্যক্তি বা সংগঠনৰ বিৰুদ্ধে চৰকাৰে তাৎক্ষণিক ব্যৱস্থা গ্ৰহণ কৰিব উল্লেখ যে ইয়াৰ পূৰ্বে 27 ডিচেম্বৰত ভাৰত চৰকাৰে মুছলিম লীগ জম্মু কাশ্মীৰকো নিষিদ্ধ সংগঠন হিচাপে ঘোষণা কৰিছিল এই সংগঠনটো ইউ এ পি এৰ অধীনত 5 বছৰৰ বাবে নিষেধাজ্ঞা আৰোপ কৰা হৈছিল গৃহ মন্ত্ৰালয়ৰ সূত্ৰ অনুসৰি দেশত বৰ্তমান নিষিদ্ধ সংগঠনৰ তালিকাত আছে জৈচ ই মোহাম্মদ লস্কৰ ই তৈয়বা এল টি টি ই অল কায়দা আৰু পি এফ আই
পরবর্তী খবরটো হৈছে সার্বভৌমত্বক লৈ হোৱা আলোচনাতহে মই বহিম। এইবার পরেশ বৰুৱার বিপরীত মন্তব্য এক ডাঙৰ খবৰ জনাই আছো। দুদিন পূর্বে আলফার হইতে কেন্দ্রীয় সরকার রাজ্যিক সরকারের যে ত্রিপাক্ষিক চুক্তি হয়েছিল এই চুক্তিখনক সমগ্র ভারতের লগতে সমগ্র অসমতে প্রতিবাদ হয়েছে যে এই চুক্তি কেবলমাত্র নিজের স্বার্থ লাভের চুক্তি আর এনে ধরনের সমালোচনার পাত্র হয়েছে এটি আলফা আর সরকার। আর এনেকা সমালোচনার পাছতেই মন্তব্য করেছে পরেশ বৰুৱাই, মুখ্য সেনাধ্যক্ষ পরেশ বৰুৱাই এবার মন্তব্য করেছে। তেও কৈছে আলফার মুখ্য সেনাধ্যক্ষ পরেশ বৰুৱাই কৈছে সার্বভৌমত্বক লৈ হোৱা আলোচনাতহে মই বহিম। আন এটা খবর হয়েছে মিয়ানমারের 151 জন সেনা জওয়ান পলায়ন করে পালে মিজোরাম। আসাম রাইফলসের এগারী বিষয়াই জানাইছে যে মিজোরামের লংতলাই জেলাল পলায়ন করে আহিছে কমেও 151 জন মিয়ানমারের সেনা জওয়ান। আরাকান সেনার যোদ্ধা সকলে আন্তঃরাষ্ট্রীয় সীমান্তর সমীপত মিয়ানমারের সেনার এটা চকী আগ্রাসন করার পিছত শুকুরবারে লংতলাই জেলার টুইসেন্ট লাঙল পলায়ন করে সেনা কেগী অজস্র সহায়ের রাইফলসর কা চাপিছে। ভারতীয় সীমান্তর সীমাপবর্তী অঞ্চলট বিগত কিছুদিন ধরে মিয়ানমারের সেনা আর আরাকান সেনার যোদ্ধার মাজত তীব্র যুদ্ধ চলি থাকার কথা উল্লেখ করেছে বিষয়াগী।